নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, অৱশেষত ৰাজ্যৰ পৰা আহি গ'ল এটি ভাল খবৰ। ৰাজ্যৰ বিদ্যালয়সমূহৰ সকলো ডিষ্ট্ৰিক্টলৈ প্ৰেৰণ কৰা হৈছে WT মেছেজ, আৰু এই মেছেজৰ জৰিয়তে DC অৰ্থাৎ IS সকলে তেওঁলোকৰ নিজাববীয়াকৈ স্কুলৰ সময়সীমা এতিয়া নিৰ্ধাৰণ কৰিব পাৰিব। WT মেছেজত লিখা আছে, দ্য ডেপুটি কমিশ্যনাৰ অৰ্থাৎ DC অল প্ৰিন্সিপাল ছেক্ৰেটাৰী অল 6 শিডিউল এৰিয়াছ লগতে BTC এৰিয়াসমূহলৈ বস্তুটো প্ৰেৰণ কৰা হৈছে। আপোনালোকে এতিয়া নিজৰ ইচ্ছামতে ৰাতিপুৱা 7টাৰ পৰা আপোনালোকে 11টা নাইবা 12টা 12:30লৈ স্কুলৰ সময়সীমা বান্ধি দিব পাৰিব। মাননীয় শিক্ষামন্ত্ৰীগৰাকী ৰনোজ পেগুৱেও তেওঁৰ টুইট যোগে প্ৰকাশ কৰিছে, ডিউ টু দ্য কাৰেণ্ট হেভি বিশেষকৈ হিট ৱেভ has instructed all DCs to advance school hours to 7:30 AM if required to do so depending upon the district's situation. গতিকে ডিষ্ট্ৰিক্টৰ কণ্ডিশ্যনৰ ওপৰত ভিত্তি কৰি সময়সীমা চেঞ্জ কৰিব পাৰিব বুলি ধুনীয়াকৈ মেনশ্যন কৰিছে। গতিকে আমি নিশ্চয় গম পাইছোঁ ৰাজ্যৰ বৰ্তমান উত্তাপ ইমানেই বৃদ্ধি হৈছে, প্ৰায় 40 ডিগ্ৰী অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। গতিকে সেই সময়ত সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ বিশেষকৈ মূৰ ঘূৰণি লগতে তেওঁলোকৰ স্বাস্থ্যৰ ক্ষতি হোৱাৰ আশংকাই বিশেষকৈ নিশ্চয় হোৱাটো পৰিলক্ষিত। আৰু ছাৰ-বাইদেউসকল, আপোনালোকে নিশ্চয় দেখা পাইছে উৎকৃষ্ট গৰমত তেজপুৰৰ বিদ্যালয়ত অঘটন। পাঠদানৰ মাজতে ঢলি পৰিল 11গৰাকী শিক্ষাৰ্থী। বিশেষকৈ জেঠমহীয়া প্ৰচণ্ড গৰমে ৰাজ্যৰ বিভিন্ন প্ৰান্তত জনজীৱন অসহনীয় কৰি তোলাৰ সময়তে আজি তেজপুৰৰ এখন শিক্ষানুষ্ঠানত পাঠদান চলি থকাৰ মাজতে 11গৰাকী শিক্ষাৰ্থীৰ মূৰ ঘূৰাই বাগৰি পৰা ঘটনাই চহৰখনত চাঞ্চল্যকৰ সৃষ্টি কৰে। উল্লেখযোগ্য যে কিছুদিন ধৰি বৰষুণ নহাৰ ফলত চহৰখনত বিশেষকৈ গৰম অতিমাত্ৰা বৃদ্ধি পাইছিল, আৰু বিশেষকৈ তাতে 37 চেলছিয়াছ ডিগ্ৰী পৰ্যন্ত পাবলৈ সক্ষম হৈছে। এনে উৎকৃষ্ট গৰমে বিৰাজ কৰিছে ৰাজ্যৰ তেজপুৰৰ শোণিতপুৰ জাতীয় বিদ্যালয়ৰ পাঠদান চলি থকা সময়তে শিক্ষানুষ্ঠানত ইজনৰ পিছত সিজন শিক্ষাৰ্থী মূৰ আচন্দাই বাগৰি পৰাত বিশেষকৈ হোৱা ধোৱা লাগে আৰু অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। প্ৰচণ্ড গৰম সহিব নোৱাৰি ঢলি পৰা 11গৰাকী শিক্ষাৰ্থীৰ অভিভাৱক বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগে লগে খবৰ দিয়াৰ লগতে এই ছাত্ৰ ছাত্ৰীসকলক ততাতৈয়াকৈ সমীপৰ বিশেষকৈ হস্পিটেলত ভৰ্তি কৰা হয়, আৰু চিকিৎসালয়খনত চিকিৎসাৰ অধিক গৰমৰ বাবেই এনে অৱস্থা হোৱা বুলি জানিবলৈ দিয়াৰ লগতে প্ৰাথমিক চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰে। চিকিৎসা প্ৰদানৰ পিছত আটাইকেইগৰাকী শিক্ষাৰ্থী সুস্থ হয়, লগতে তেওঁলোকক অভিভাৱকৰ লগত ঘৰলৈ যাবলৈ দিয়া হয়। আনহাতে চহৰখনৰ বিশেষকৈ বেংগলী উচ্চতৰ মাধ্যমিক বিদ্যালয়তো বিগত 3 দিন ধৰি পাঠদান চলি থকাৰ সময়তে প্ৰায় 10ৰ পৰা 12গৰাকী শিক্ষাৰ্থীৰ মূৰৰ বিষত আক্ৰান্ত হৈ বমি কৰি অসুস্থ হোৱাৰ পিছত বিদ্যালয়ৰ কৰ্তৃপক্ষই অভিভাৱকক মাতি চিকিৎসাৰ ব্যৱস্থা কৰে। আনহাতে চহৰখনৰ আন 2এখন বিদ্যালয়তো তেনে ঘটনা হোৱাৰ পৰিলক্ষিত হৈছে। গতিকে তেজপুৰবাসীৰ বিগত দিনকেইটা অসহনীয় গৰমত অতিষ্ঠ হৈ শীতল পানীয় সেৱন আৰু ব্ৰহ্মপুত্ৰৰ পাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে। এনে পৰিস্থিতিৰ মাজতে বিদ্যুতৰ অত্যাধিক লুকাভাকু জনজীৱন বিশেষকৈ বিপৰ্যয় হৈ পৰিছে।